গৰমত যে এনেকুৱা গছৰ তলত বহি কি শান্তি লাগে সি ক'ব নোৱাৰি আৰু। এচিৰ তলত থোৱাতকৈ দুগুণ শান্তি পায় ইয়াতে, ইমান নেচাৰেল বতাহ, ইমান ঠাণ্ডা ঠাণ্ডা, বহি কিনে বিৰাট মজা লাগে। তো এনেকুৱা যদি গছৰ তলত যদি ছাই যদি বহি থাকিব ইচ্ছা আছে, অক্সিজেন যদি পাব ইচ্ছা আছে সকলোৰে, আৰু প্ৰকৃতিখন যদি এনেকুৱা পূৰা সেউজীয়া কৰি ৰাখিবলৈ ইচ্ছা আছে, আহক আমি সকলোৱে আজিৰ এই বিশ্ব পৰিৱেশ দিৱস দিনা, ৱৰ্ল্ড এনভাইৰনমেণ্ট দিনা সকলোৱে মিলি জুলি আহক একেলগে গছৰ পুলি লগাওঁ। এতিয়া ময়ো লগাওঁ গছৰ পুলি। নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আছে বিশ্ব পৰিৱেশ দিৱস, মানে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে। আজি বিশ্ব পৰিৱেশ দিৱস গোটেই বিশ্বতে গছপুলি লগাব। আমি যিজনে গছৰ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ, বা আমাৰ অক্সিজেনৰ দৰকাৰ হয়, গতিকে গছ গছনি বহুত দৰকাৰ আমাৰ গোটেই মানুহৰ লগতে গছ গছনি, আৰু গছ গছনি বহুত দৰকাৰ। সেই গোটেইকে আজি মই গছ লগাব যাইছোঁ। এজোপা ভাল গছ সেইটো চাব পাৰে, গমাৰি গছ। গমাৰি গছৰ পুলি লগাব গৈছোঁ। তো ভিডিঅ'টো চাওক আৰু আপোনালোকেও ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে পালন কৰক। সকলোৱে একজোপা হ'লেও গছ লগাওক আজিৰ দিনটোত, বেলেগ দিনত নলগালেও। তো ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে তো ভিডিঅ' গছৰ পুলিটো লগাওঁ। এতিয়া মই যিটো গমাৰি গছৰ পুলি, এটা পুলিটো লগাব লাগিব। সেইটো চাব পাৰে, গাইছেগল এইটো চাব পাৰে। আজি লগালোঁ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে বুলি, বিশ্ব পৰিৱেশ ডে বুলি গছৰ গছ গছনি লগালোঁ। তো প্লিজ আপোনালোকেও গছ গছনি লগাওক ৱৰ্ল্ড এনভাইৰনমেণ্ট দিনা। তো মই লগালোঁ। তো ভিডিঅ'টো চাই কিনে ভাল পালে যে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ভিডিঅ'টো চাবলৈ।